হেল্ল' গাইজ, এটা নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। একদম বৰষুণৰ বতৰ, ডাৱৰীয়া, চবেই ভিতৰতে কাপোৰবিলাক একদম এনেকৈ মেলি থৈ দিছে। ৰুমৰ অৱস্থা এইটো। বাকী আজি সোমবাৰ আৰু আমাৰ আছে মন্দিৰ প্ৰীত তেনেকৈ সদায় নাথাকে। আজি একমাহৰ মূৰত আমাৰ পৰিছে, আমাৰ মানে টোটেল চাৰিটা কোম্পানী আছে, ABCD। তাৰে আজি আমাৰ বি কোম্পানীৰ মানে সপ্তাহত এদিনকৈ থাকে, সোমবাৰে। আজি সোমবাৰ আৰু আমাৰ একমাহৰ মূৰত পৰিলে আজি মন্দিৰ প্ৰীত। তাকে ফিল্ডৰ পৰা জাষ্ট আহি পাইছোঁ, গাউনপিটি আছিলে একদম, পূৰা অৱস্থাটো দেখিছেই কেনেকুৱা হৈ আছে। আৰু এতিয়া গা পা ধুই ফ্ৰেছ হৈ লওঁ, মন্দিৰলৈ ওলাওঁ আৰু মন্দিৰৰ ফালে যাম। তাৰপিছত মন্দিৰত কি কি হয়, মন্দিৰ প্ৰীতত আমি কি কি কৰোঁ তাকে দেখাম। ভিডিঅ'টো চাই থাকিব, বাকী ফ্ৰেছ হৈ আহোঁ, ফ্ৰেছ হৈ লগ পাম। মন্দিৰ যাম বুলি ধুনীয়াকৈ গা পা ধুই ল'লোঁ, কিন্তু অৱস্থাটো এনেকুৱা, এয়া অৱস্থা। বৰষুণটো লাষ্টত গৈ এৰিছে ধুনীয়াকৈ, আমাৰ উদয়দাও ওলাই আহিছে এনেকৈ ধুনীয়াকৈ মন্দিৰলৈ। বাকী ওলাই আহিলোঁ, আমি 5-6জনমান সোনকালে যাওঁ, বস্তুখিনি কাটা কুটা কৰিব লাগিব, প্ৰসাদখিনি অলপ, আপেল চাপেলবিলাক। বাকী আমাৰ লগৰবিলাক যাব, অলপ লাহেকৈ ছাৰহঁতে পঠাব ধুনীয়াকৈ। এতিয়া আমি 6-5জনমান যাম, চাই থাকিব ভিডিঅ'টো। ধূপটো লৈ ল'লোঁ, এইজনা লাজ কৰে বহুত, তেওঁ নাযায়, তেওঁ 6টাৰ পৰা ডিউটি আছে। বাকী ধূপ লৈছে চবে, এজনা আকৌ খাদ্যমন্ত্ৰী, খোৱাত লাগিলে কেক চেক লৈ খাই আছে পূৰা। আহা যাওঁ, আহা, দেৰি হ'ল, এনেকৈ আহিছোঁ ধুনীয়াকৈ ফলিন হয়, আমি দুই দুই হয়। আমাৰ কামাণ্ডাৰ এজনা, নামটো কৈ দিয়া আকৌ, ধৰ মেইন ধৰ বাকী পামগে আৰু মন্দিৰ ভাগ। আন্ধাৰ হৈছে আৰু লাহে লাহে, ধুনীয়াকেই তাতে আছে মন্দিৰ ভাগ। আৰু এইফালে চব কমলা গছ, সেইফালে কমলা গছ, সেইফালে কমলা গছ, পাই গ'লোহি মন্দিৰ ভাগ। একদম ইফালে আছে মানে মেইন গেটখন এফালে আছে, সেইফালে দিয়া সোমাই, বাকী মন্দিৰ ভাগ ইয়াতে। এইফালে আমি থকা মানে তাত যায় আৰু ফিল্ড চিল চব এফালে আছে। ধুনীয়াকৈ এইটো চেণ্ডেল জোতা থ'বলৈ ধুনীয়াকৈ এইটো ঘৰ বনাই দিছে। এইটো এতিয়া বৰষুণৰ কাৰণে বাইককেইখন ইয়াতে থৈছে আৰু, ইয়াতে আমি থওঁ মিলাই কৰি জোতা এটা খুলি খালি, চবেই খুলিছে এনেকৈ, ময়ো খুলি লওঁ জোতাটো। আৰু ভাদ মাহৰ 3 তাৰিখ, ভাদ মাহৰ 1 তাৰিখে মানে ধুনীয়াকৈ নাম হৈছিলে, ইয়াত কল চল ফুটাই হৈ আছে। গ'লোঁ মন্দিৰ, ইয়াতে আমি ভৰিয়াত ধুব পাৰি মানে, ধুনীয়াকৈ ধুই লওঁ ভৰিয়াত। এইফালে বাহিৰত দু ফিচাৰী আছে, ইয়াতে ভিতৰতে কিখন চাগে মেইন গেটখন দেখিছে, এইখন ভৰিয়াত ধুই ল'লোঁ। এতিয়া ভিতৰত অলপ প্ৰসাদ চসাদ কুটিব লগা আছে, কুটি কৰি লওঁ। তাৰপিছত লগৰখিনি অহাৰ পিছতে আৰু নাম গোৱা ষ্টাৰ্ট হ'ব, নাম চাম গাম। আমি চাই থাকিব ভিডিঅ'তে। প্ৰসাদ কুটা কাম চলিলে আমি অলপ লাগি দিওঁ আৰু ধুনীয়াকৈ, আৰু এতিয়া কৰিব লগা কামখিনি ধুনীয়াকৈ কৰিব। বাকী আমি এতিয়া লাগোঁ অলপ কুটা কুটিত, চাৰো লাগি আছে এইফালে, বাকী এইকেইজন আহি বহিহে লৈছে আৰু। আমি অহা অলপ দেৰিয়ে হ'ল, এইফালে কাটা কুটা কাম চব শেষেই হ'ব আৰু প্ৰায়। এইফালে বিকাশ আহি পেলাই কামত লাগি গ'লি, আহি অ' বিকাশ কি কৰিছ, অঁ এইফালে চব লাগি আছে কামত, আমাৰ উদয় লাগি আছে, আমাৰ গুৰুজীও লাগি আছে, কলখিনি ধুব লাগে বোলে, এতিয়া ধুই আনোগে।
এনেকৈ লাভ আহি সব লাগি গলি কামত এফালে বুট মগু ধুইছে এফালে নাইকল ধুইছে এফালে বিকাশে কল ধুইছে আসলে আমি লয়া কেমান এনেকে অকমান আগতিয়াকে আহিছিলু অকমান এই মন্দিৰ কাম কাজ বিলা কৰি দিও বুলি আমা আৰু আহিব লয়া তেওঁলোক অকমান লাহেকৈ আহিব আমাক কেজনমান অলপ আগতিয়াকৈ পঠিয়ালে কাম কাজ কৰি দিব বাবে এতিয়া ভাদ মাহ গোটেই মাছ যোৱা নাম চলিব ইয়াত সেইবাবে এক তাৰিখৰ পৰা আৰম্ভ হৈছে আজি ভাদ তিনি তাৰিখ তাতে সোমবাৰো পৰিলে সেইবাবে দুই এজন ভক্তৰ সমাৰোহ আজি বেছি হ'ব এনেকৈ আৰু এফালে ককায়ে কাম লাগিলে আৰু ধুনীয়াকৈ ছাৰ হয় কিন্তু আমি মৰমতে ককা বুলি কওঁ ককা বুলি ক'লে অলপ আপোন আপোন লাগে আশীৰ্বাদ আশীৰ্বাদ আপুনি কিমান চনৰ আছিলে ইয়াত কিমান চনৰ পৰা মই ইয়াতে আহিছোঁ ইয়াত মন্দিৰত 2005-06 পৰা আছোঁ সকলে ককা লাগি গ'ল আৰু লগৰ চব আহিছে লাহেকে আহি গ'ল চব অহ কৃষ্ণ নাম শেষ হওয়ার পিছত এনেকে সবকে প্রসাদ দিয়া হল নাম শেষ হলগে আর এটা সবকে প্রসাদ ভগালো আর পালো নিজের ভাগখানি রামা রামা যাও রুমত যাও আর ভাত খামগে
Jangan lupa like, share, dan subscribe.